Pradhan Mantri Hopunor Prokolpok Lloyd Donor Behasolise, Ebotol Hura, Aru Dohazar Toka Nidile, Pradhan Mantri Aawas Yojna Grihol, Labhinokore Hitadhikarie, Dohazar Toka Nidiar Babe, Hitadhikari, Talikarpora Nam Kat Kale Koraki, Mohilar Pradhan Mantri Aawas Yojnar Ghor Lageneki, Ebotol Hura, Aru Dohazar Toka Nidile Babo, Ghor Pradhan Mantri Hopunor Prokolpok Lloyd. Honor Beha Kura aru dhon dibon warile bonchito hobo apuni ghoror binimoyot panchayat protinidhir adbhut dabi ghotona bongaigaor khogorpur panchayator 10000 takar khurar dam dibon warar babei grihor para bonchito hol arjima bosumotari namor ei goraki mohila খগৰপুৰ পঞ্চায়তৰ অন্তৰ্গত নলডুবাৰ আৰজিমা বসুমতৰিয়ে পঞ্চায়তখনৰ সদস্যৰ বিৰুদ্ধে উত্থাপন কৰিলে গুৰুতৰ অভিযোগ খৰাইছিল মোৰ নামত খৰাইছিল 10000 পইচা খুজি বাগিছে মানে 10000 নিদৰ কাৰণে মানে তানি কৈছে 10000 যদি আজি নিদে তোৰ খৰক কিবা কাটা খাব আৰু কি কৈছে আৰু কিছু 500 টকা লৈছে আৰু এক কথাৰ লাল খগৰপুৰ পঞ্চায়তৰ প্ৰতিনিধিৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ তুলি এইদৰে পঞ্চায়ত কাৰ্যালয়ত প্ৰতিবাদ সাব্যস্ত কৰিলে একাংশ মহিলাই আৰজিমা বসুমতাৰিক পঞ্চায়তখনৰ সদস্য হিতেন ৰাভা আৰু চন্দনা দেৱীয়ে PMAY-ৰ গৃহৰ নামত 10000 টকা উৎকোচ হিচাপে দাবী কৰাৰ লগতে Bilati Hura বটলৰ বাবে আদায় কৰিছিল 500 টকা পিছে 10000 টকা আদায় দিব নোৱাৰাৰ বাবে পৰৱৰ্তী সময়ত হিতাধিকাৰীৰ তালিকাৰ পৰাও নাম কৰ্তন কৰিলে আৰজিমা বসুমতাৰিৰ বঙাইগাঁৱৰ পৰা উপানন্দ শর্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট